ৱেলকাম বেক টু ম ইউটিউব চেনেল ব্লগাৰ মিন মই ইউটিউব চেনেলটো আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোকৰ ভালে আছে আজিৰ ভিডিঅ'টো এতিয়া সময় ঠিক চাৰে আঠ বাজি গৈছে এতিয়া কিবা কিবি কাম আছিল সেই কামখিনি কৰি লৈ এতিয়া আমি যাব ওলাইছোঁ থিয়েটাৰৰ আখৰা চাবৰ কাৰণে যিহেতু আপোনালোক সকলোৱে গমেই পায় বা আইতা চাৰিআলি নিচেই ওচৰতে দুখনকৈ থিয়েটাৰৰ ৰিহাৰ্চেল বৰ্তমান পূৰ্ণগতিত চলি আছে মান্দাঘাটাৰ কুমনগৰত এখন হৈছে ৰাজধানী থিয়েটাৰ আৰু আনখন হৈছে আৱাহন থিয়েটাৰ গতিকে ৰাজধানী থিয়েটাৰত মোৰ বন্ধু ভৈৰৱজ্যোতি ভূঞাও আছে গতিকে সিও মাতি আছে বহুতদিনৰ মূৰত যাব ওলাইছোঁ তাৰ ৰিহাৰ্চেল চাবৰ কাৰণে কেনেকুৱা কি চলিছে কিমান দূৰ আগবাঢ়িছে ৰিহাৰ্চেলৰ আজি হেনো মঞ্চতো উঠিব মানে নাটক ইমান দিন মাটি আখৰা চলি আছিল কিবা চলি আছিল আজি মঞ্চত উঠিব সেইও চাওঁ কিমান দূৰ আগবাঢ়িছে কি বাঢ়িছে আৰু ৰাজধানীত আছে এইবাৰ আপোনালোক সকলোৱে হয়তো গমেই পায় মিডিল ভূঞা আছে গতিকে তেখেতকো তেখেতৰো মন্তব্য ল'বৰ কাৰণে চেষ্টা কৰিম আচলতে যদিহে সম্ভৱ হয় ৰিয়াচল ৰিয়াচলৰ মাজত আৰু এতিয়া এতিয়া আহি কিনে জ্যোতিৰূপাক ৰখি আছোঁ জ্যোতিৰূপাক জ্যোতিৰূপা আছিল বাইকৰ ঘৰত তাই তাইলৈ বিকাশ কৰিম কৰি কিনে এতিয়া তাইক ৰখি আছোঁ সেইফালে মানচৰ সঞ্চয় আছে আগত আছে আমাৰ দীপেন ৰিচা তাৰপিছত মানে ত্ৰিশাক ল'ব লাগিব ঘৰৰ পৰা তাৰপিছত কেপেনাৰো আছে চৌৰভ আছে এফাই ৰখি আছে তো সকলোবিলাক গম পাব চাই থাকিলে একদম ভিডিঅ'টো একদম শেষলৈকে চাই থাকোঁ এতিয়া চাই থাকোঁ ইয়াৰ পৰা জুতিৰপাক লয় তো চাই থাকক আধা ঘণ্টা অহাৰ পিছত এয়া আহিছে তাই এই কাপোৰ চাপোৰ চেঞ্জ কৰি আহিছে দেখোন সাজাবি অ'কে এতিয়া ত্ৰিশাক লওঁ আমি আৰু চিধাই যায় চাই থাকক ত্ৰিছাহঁতৰ ঘৰ আহি পালোঁ এইবাৰ ত্ৰিশাক ল'ব লাগে জুতিক ল'লোঁ ত্ৰিশাক এইবাৰ ল'ব লাগে এইফালে ত্ৰিচাৰ আহিব বৈশ্য আমাৰ ৰেডি হৈছে এটা সময়ত আমাক কেনেকৈ চাব গৈছিল আমিতো এইবিলাক একো বুলিয়ে নাভাবো এই কপলাকেইটা হৈ আহিলো আহি কিনে এতিয়া আমাৰ ইয়াত আগত ৰখি আছে ডিপেনত ৰখি আছে ডিপেন মানুহ সকলোবিলাক আছে সেইয়া অলপ অলপ দেখা পাইছো আৰু ইহঁতক এইফালে দেখিছে দলঙত মিস্ত্ৰী হাৱা লৈ আছে ইহঁতে হোৱা সবে হাফ পেণ্ট চাফ পেণ্ট পিন্ধি আহিছে আৰু দেখিছেনে এয়া আদাত সকলো মতলীয়া এইফালে ইয়াত ইয়াত দুটা ৰাস্তা আছে এইফালে এটা এইফালে এটা ৰাস্তা আছে এইফালে এটা ৰাস্তা আছে এই মদন কামটো বৰ্তমান পালোঁ আমি এই কাষে এই কাষৰ ৰাস্তাটোৰে আমি যাম এনেকৈ যাম গতিকে আপোনালোকে চাই থাকিব ভিডিঅ'টো একদম সেইফালেকে কেনে এতিয়া আমি তাত তাত যাই লওঁ মানে গৈ লওঁ অ জনাই আছো আমি কিয় দেৰি কৰিলো সকলোবিলাক গম পাব ইয়াত হেনো বাঘু ওলাই নাজানো কয়নে নহয় বন্ধ নেকি ত গাইছ বৰ্তমান আমি আহি পালো বাট কৰি বা আহি বিভিন্ন কাম কৰি এয়া ৰাজধানীৰ ফ্ৰণ্টৰ মানে এয়া গেটৰ ফ্ৰণ্টত আহি পালোহি আপোনালোকে দেখিছে হয়তো জাষ্টিফাই হৈছে নে ন মই কাৰণ ৰাতিৰ কথা গতিকে আমি এতিয়া ভিতৰত সোমাই যাম ইয়াত স্কুটি লৈছো ভিতৰত সোমাই যাম তো আপোনালোকে একদম শেষলৈকে চাই থাকিব কেনেকুৱা ৰেচল চলিছে কি চলিছে সকলোবিলাক গম পাব আমাৰ লগবিলাকতো আছে ত' আহ ঐতিহ্যৰ পোহৰেৰে ন সৃষ্টিৰ বাটেৰে ৰাজধানী থিয়েটাৰ কুমনগৰ পথাৰ মান্দাকাট বা এটা চাৰিআলি অসম চৰ্দি মোৰ কাহী কাহী অৱস্থা নাই কোৱা গোটেই টিম আহিছোঁ আমি গোটেই টিম আহিছোঁ আৰু কেমেৰা বেকগ্ৰাউণ্ডতে ডিপেণ্ড আছে আৰু এইফালে আমাৰ ইহঁত সকলোৱে আহিছোঁ তেতিয়া সিহঁত সোমাই যাওঁ এইফালে ট্ৰাগ চাকবিলাক দেখিছে গাড়ী চাড়ীবিলাক এক্টৰক্টৰ গাড়ী চাৰীবিলাক আছে এইফালে ট্ৰাগ চাক তাই থাকক কাপোৰ এজন প্ৰফিড এটা দেখিছোঁ আমি এজন প্ৰফিড এটা দেখিছোঁ আমি বৰ্তমান আহিলো যদিও আমাৰ ষ্টেজ ৰিহাৰ্চেল আজি নচলে মানে নচলে মানে আজি গোটেই কাম কমপ্লিট হোৱা নাই হয় নে গোটেই কাম কমপ্লিট হোৱা নাই অকে মাটি আখৰাই বৰ্তমান চলি আছে বাৰু তাত আজি মিডুলদাও নাই জানা হওক বাৰু কালি উঠিব অ'কে কালে পৰা মঞ্চত উঠিব আৰু ইয়াতে খুব সুন্দৰকৈ মন্দিৰ এটা ইয়াতে স্থাপন কৰিছে আপোনালোকে এনেকৈ সোমাই আহিলেই ৰাইট চাইড এই মন্দিৰটো দেখা পাব ইয়াতে খুব সুন্দৰ নটৰাজ ত' ইয়াতে গাড়ী পাৰ্কিং চাৰ্কিংবিলাক আছে সকলো আৰু কেম্পাছটো খুব সুন্দৰ হয়নে খুব সুন্দৰ চাৰিওফালটো আৰু ডাঙৰ বৃহৎ পৰিৱেশটো আৰু কাষতে পাহাৰখন লাগি আছে হয়নে গতিকে খুব সুন্দৰ এইফালে ঠাণ্ডা এই পৰিৱেশবোৰ তেনে চিনাকি আমাৰ কাৰণে যদিও এতিয়া অকণমান থিয়েটাৰৰ পৰা আঁতৰত আছোঁ পৰিৱেশবোৰ চিনাকি এইবিলাক দেখাৰ লগে লগে এই আগৰ কথাবোৰ মনত পৰি যায় সেয়া দেখিছে ষ্টেজ খুব সুন্দৰকৈ এইফালে দেখিছে সেয়া কাম চলি আছে আমাৰ ইহঁত আইয়ে চাহ খাব ধৰিছে সেয়া চাহ পাইছে দেখিছে চলপ চাহটো খাই দিয়া মোক নালাগে থেংক ইউ এইটো হৈছে ইহঁতৰ আখৰা গৃহ ৰাজধানীৰ আখৰা গৃহ খুব সুন্দৰকৈ সজাইছে দেখিছে আপোনালোকে ইয়াতে মাটি আখৰা ইয়াতে চলে তাৰপিছত ইয়াতে দুদিন পিছত ইয়াতে ষ্টেজ ৰিহাৰ্চেল চলিব খালী পৰহিমানৰ পৰা ইয়াত ডান্সৰ ৰিহাৰ্চেল চলি আছে দেখিছে আপোনালোকে এয়া ডান্সৰ ৰিহাৰ্চেল চলিছে আৰু কেক কেম্পটো বহুত বেছিয়ে ডাঙৰ আৰু ইফালে আৰ্টিষ্ট আৰ্টিষ্টবিলাক থাকে এইবিলাক ৰুমত খুব সুন্দৰকৈ লাইন লাইনকৈ হেৰি কৰিছে ভৈৰৱেও আছে এইয়া ভৈৰৱাইজ এতিয়া শুন দৰ্গাই বহুত সময় আমি উপভোগ কৰিলো নাটক কিন্তু নাটকৰ ৰিহাৰ্চেল আজি মিডিলা নাই কিবা নহওক বাৰু

বিশেষকে কেমেৰাৰ অভিনয়তকে তুমি নাটক অভিনয় ভাল পাওঁ বুলি মই জানো আজি তোমাৰ অনুভৱটো কেনেকুৱা হৈছে মনত পৰিছে নে কিবা অতি তুমন ভয় কোৱা অহা কারণে বলি নয় এনেকা দিন কেটাত আর বিশেষ নাটকর সেই মুহূর্তবিল মনত পৰে একদম বার বার মানে কেউ যাওয়া নাই কেউ যাওয়া নাই এটা অনুভৱ হয় কিন্তু বিশেষ বাধ্যত পড়ি বা কিনা পড়ি হ্যাঁ নাটকত যাওয়া নাই একচুয়ালি কিন্তু এনে মোৰ যাবতো বহুত বেছি মন আছে আগন্ত দিন আছে আশা আপনার দেখা পাবলি দেখা পাব নতুন রূপত যাব লাগিবই আৰু আমাৰ ইয়াতো যাব সকলো যাব নাটকৰে মানুহ নাটক মানে নাট্য গোষ্ঠী হওক থিয়েটাৰত হওক নাটক অসুবিধা কেলে

নেক্সট ভিডিঅ'ত আপোনালোকক জনাম থিয়েটাৰত কেনেকৈ আহে অভিনেতা হ'বলৈ কি কৰিব লাগে কি ঘৰৰ অধিকাৰী হ'ব লাগে এজন সঁচা মনৰ শিল্পী হ'বৰ কাৰণে শিল্পী বুলি নকওঁ অভিনেতা হ'বৰ কাৰণে অভিনেতা হ'বৰ কাৰণে শিল্পীখনৰ মন এটা লাগে যেন চিনেমা কথাটো কৈছোঁ এজন অভিনেতা হ'বৰ কাৰণে এজন এটা শিল্পীখনক মন লাগিব বহুত বেছি কাম চাম কৰাৰ পিছত শিল্পী বনাব বস্তুটো অলপ বেলেগ দেই সেইটো বহুত বেছি বেলেগ অভিনেতা হ'লে কিন্তু আপুনি শিল্পী হ'ব নোৱাৰে প্ৰথম কথা সেইটো শিল্পীস মন এটা অকণমান লাগিব অভিনেতা এজন হ'বৰ কাৰণে তো জান হওক আপোনালোক জনাইছো চাই দিব একদম শেষত হয় আমাৰ লগত আছে ৰাজধানীৰ এজন অন্যতম অভিনেতা খুব সুন্দৰ অভিনেতা বন্ধু ভৈৰৱজ্যোতি ভূঞা আৰু ভৈৰৱজ্যোতি ভূঞাৰ মুখেৰে আমি জানো ৰাজধানীৰ নাটকেইখনৰ নাম এইফালে ভৈৰৱ নমস্কাৰ এইবাৰ ৰাজনীতি থিয়েটাৰত অন্তৰ্ভুক্ত হ'ব পাৰে মই নিজাক সুখী মানিছো আৰু লগতে এটা কথা স্পষ্টকে কৈ দিছো ইমান কষ্ট স্বীকাৰ কৰি মৃন্ময়ালৈ অহাৰ কাৰণে জ্ঞাপন কৰিছো এইবাৰ তিনিখন ভিন্ন ৰসৰ নাট লৈ ৰাজনীতি থিয়েটাৰ আগবাঢ়িব এখন হৈছে আমাৰ যশস্বী নাট্যকাৰ পৰিচালক সভি পদক্ষেকদেৱৰ ৰচনা পৰিচালনাৰে মচ্জিদিন তোমাৰ সেন্দুৰ আৰু আন এখন হৈছে তপস্যা তপস্যা লগতে যুৱ নাট্যকাৰ জনপ্ৰিয় নাট্যকাৰ ৰাজদ্বীপৰ আৰু লগতে শুভেচ্ছা থাকিল ভালকে কৰা ফালি থৈ আহা পুৰা গৃহৰ তাৰ পৰা গুচি আহিলোঁ যিহেতু আজি ৰিহাৰ্চেল মানে কি তেনেকৈ চলা নাই আমাৰ মৃদুল দা নাই গতিকে এতিয়া যাওঁ আকৌ এদিন আহিম আমি গোটেইকেইজন ভালকৈ চাম গোটেই ৰাতিটোও আমি উপভোগ কৰিম আৰু আপোনালোককো দেখুৱাম নাটকৰ অংশ আজি ভালকৈ দেখুৱাব পৰা নাই ভিডিঅ'টোত আমাৰ নিচেই ওচৰত আমাৰ একদম নিচেই ওচৰত আৰু পৰিৱেশটো ইয়াৰ পৰিৱেশটো কিন্তু ক'ব লাগিব ইমান ধুনীয়া পৰিৱেশ কি ক'ম আপোনালোকক আপোনালোকে দিনত আহিলে কেতিয়াবা গম পাব বা এইটো ছাইডে আপোনালোকে আবাহনৰ আৱাহন ইয়াৰ পৰা আবাহনো বেছি দূৰ নহয় আমি আহিম আবাহনতো আহিম আপোনালোকক ভিডিঅ'টো দেখুৱাম তো জান আহক ভাল লাগিল খুব বেছি ভাল লাগিল আৰু শুভেচ্ছা ভিডিঅ'টোৰ যোগেদি শুভেচ্ছা ৰাজধানীৰ প্ৰথম যাত্ৰা যিহেতু এইবছৰৰ প্ৰথমটো যাত্ৰা ৰাজধানীয়ে কৰিব আৰু ৰাজধানীয়ে ৰাজধানীয়েকো যাই থাকক ৰাজধানী এক্সপ্ৰেছ যেনেকৈ যায় তেনেকৈ ৰাজধানী গৈ থাকক সেইটোৱে কামনা কৰিছোঁ আৰু ভৈৰৱক শুভেচ্ছা থাকিল ভিডিঅ'টোৰ যোগেদি কেনেকুৱা লাগিল তোমাৰ কোৱা পাৰ্চনেল অনুভৱ আৰু ইয়াৰে বহল ভাৱে দেখাব আকৌ ৰাজধানী থিয়েটাৰ আৰু আবাহন থিয়েটাৰত গৈ আছো সেইটো আহি আজি ভাল লাগিছে খুব ধুনীয়া লাগিছে খুব বেছি ভাল লাগিছে আৰু গোটেইকেইজনে ভাল লাগিলে আমি গোটেইকেইজন আহিলো আমি সপোন ক্ৰিয়েশ

লগৰ ল'ৰা আছে যিহেতু আহিলোঁ তাকো মাত দিলোঁ আকৌ আহিলোঁ পিছত এই সুযোগতে আমি শুভেচ্ছা জনালো গৌৰৱ আজি গোটেইকেইটা আহিলোঁ আমি কিন্তু অকণমান বেমাৰ উঠি থ'বৰ কাৰণে বহুত খাহি খাই মানে ৰাতিটো পুনি উঠিব দিলোঁ মাহটো ফাটি গৈছে তাকে জাকে নহওক আজি গোটেইকেইটাই লগো আহিলোঁ ভাল লাগিছে ত' জাকে নহ আমাৰ ভৈৰৱদা আছে ক'লে গোটেইকেইটাই আমাৰ ক'ব গ'লে বাহিৰত চাৰিলে অঞ্চলৰ গৌৰৱ আছে ভৈৰৱ দা ভ্ৰমণ থিয়েটাৰৰ লগত আজি পাঁচ বছৰে জড়িত হৈ আছে গতিকে এইবছৰৰ ৰাজধানী আমাৰ মেগুল ভৈৰৱেদাৰ লগত আছে গতিকে গোটেই ৰাজধানীৰ ৰাজধানী পৰিয়ালটোৰ মই উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ তেওঁলোকে আগুৱাই যাওক যোগ যোগ ধৰি এই নাট থিয়েটাৰ দলটি জীয়াই ৰাখক তাৰ লগতে ভৱিষ্যতে আমিও এই ভ্ৰমণ থিয়েটাৰৰ মাজত সোমাই যাবৰ কাৰণে চেষ্টা কৰিম আৰু আশা বহুত আছে আমাৰ গোটেইকেইটাৰে সেই আশা বহুত বান্ধি আমি ওলাই আহিছোঁ গতিকে যাক নহওক আপোনালোকৰো সুস্বাস্থ্যৰ দৃঢ় কামনা কৰিছোঁ আৰু বাহিৰত চালি এৰিয়াৰ দুখনকৈ থিয়েটাৰ বৰ্তমান আমাৰ মানে আশাৰ গৃহ হৈছে আৰু তাতকৈ আমাৰ আমাৰ সুবিধা হৈছে বিশেষকৈ আমাৰ যিখিনি মানুহ আমি নাটকৰ লগত জড়িত হৈ আছোঁ ভৱিষ্যতে আমি অনাগত সময়ত থাকিবৰ কাৰণে চেষ্টা কৰোঁ

আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই জয় আই অসম কিপদ সিং ব্লগাৰ মৃংগল